नमस्कार केम्पास केम्पास अनुष्ठान मैं भाष्यतिया आपनालोक सकलोके स्वागतम जनाइछो आजिर अनुष्ठानत आमी आहिछो अहोमर ऐतिह्यमण्डित शिक्षानुष्ठान प्रागज्योतिष महाविद्यालयर बाकरिलै दुटाकै झुरिया पुखुरीर पारत एक सुंदर प्राकृतिक सौंदर्यर माजत अवस्थित एई महाविद्यालयखने अहोमर शिक्षा जगतलै एक गुरुत्वपूर्ण अवदान आगबढ़ाइछे एया मोर पिछफाले आछे प्रागज्योतिष महाविद्यालयर छात्र छात्रीसकल आहकसुन ए महाविद्यालयखनर विषय किछु कथा जानिबोले प्रयास करू प्रागज्योतिष महाविद्यालय अहोमर बौद्धिक क्षेत्रखनलै अनबद्य अवदान आगबढ़ुवात गुरुत्वपूर्ण भूमिका लै अहा शिक्षानुष्ठानबुरर भितररे अन्यतम ए शिक्षानुष्ठान 1954 सनत स्थापित हुआ महाविद्यालयखने अहोमर लगते उत्तर पूर्वांचलर अन्यान्य राज्यर परा अहा छात्र छात्रीसकलर माजत निरबिच्छिन्नभावे ज्ञानर पोहर बिलाय आहिछे गुवाहाटीर पश्चिम दिशत अवस्थित गुवाहाटीत स्थापन हुआ चतुर्थ संख्यक महाविद्यालयखने हैछे प्रागज्योतिष महाविद्यालय पूर्वते जलाशयरे परिपूर्ण होइ थका भूखण्ड दुखरत पूर्व दिशत बै गैछिल भोरलु नैखन आरु एइ जलाशयर बुकुते स्थानीय सचेतन केइजनमान व्यक्तिर प्रचेष्टात आरु पण्डित तीर्थनाथ शर्मार नेतृत्वत महाविद्यालयखनर स्थायी बासगृह निर्माण हैछिल 1956 सनते गुवाहाटी विश्वविद्यालयर परा एफिलिएशन पुआ महाविद्यालयखनत कला विज्ञान आरु वाणिज्य तीनिटा शाखारे पाठ्यक्रम आगबढ़ुवा हय बर्तमाने शिक्षानुष्ठानखनत प्राय 3800 गराकी छात्र छात्री आछे महाविद्यालयखनत आगबढ़ुवा पाठ्यक्रमसमूह हैछे उच्चतर माध्यमिकर पाठ्यक्रम कला वाणिज्य आरु विज्ञान शाखा स्नातक कला वाणिज्य आरु विज्ञान शाखा स्नातकोत्तर पाठ्यक्रमत बर्तमानलैके अहोमिया टूरिज्म एण्ड मेनेजमेन्ट अर्थनीति प्राणीविद्या भूगोल भूतत्व आरु शिक्षा विभाग एकेटा विभाग अन्तर्भुक्त हैछे सर्वमुठ 29टाकै विभाग शिक्षानुष्ठानखनत आछे ऐतिह्यमण्डित एखन महाविद्यालय 1954 सनत तेतिया आमार कटन कलेजर लाइब्रेरियान तीर्थनाथ शर्मा साडाङरियार नेतृत्वत एई कलेजखन नैश कलेज हिसाबे प्रथमते आरम्भ करा हैछिले आरु होनाराम हायर सेकेंडरी स्कूलत प्रथमते तेउलोके रातिर क्लासबुर एनेकुवा धारणाटो एटु आसिल जे जेहकल लरा सोलिए दिनर भागत साकरी करे तेउलोके जते हायर स्टाडीज खिनिर पुरा डिप्राइव नहय ए अंचलर लरा सोलि खिनि हे अनुपते तेउलोके रातिर नैख कलेज हिसाबे अनुष्ठित करिसिले किन्तु कालक्रमत दुबोसर पिसर पुरा तेउलोके ए जगाटुत गभर्नमेन्टे माटि दियार पिसत तेउलोके स्थायीभावे इयात पूर्ण पर्यायर कलेज एखन आरम्भ करिले आपनालोके आहि थाकोते सागे देखिसे सम्मुखत मोर दुइफाले दुटा पुखुरी आछे मुख्य पथर दुइफाले एक्सुअलि एखिनि इटा भाटी आसिल पुरपुरणा गुवाहाटीर एइ खालकिटा हल इटार जिबिलाक माटि उलियाइछिले तारपरा हे तारपरा सृष्टि हुआ खाल आसिले आरु हे खालकिटाके आमि एतिया प्राकृतिकभावे संरक्षणर ब्यवस्था करिछो আৰু এই মহাবিদ্যালয়খনত এটা কথা আপোনালোকে চাব ইয়াৰ যেটো প্ৰাকৃতিক সৌন্দৰ্য অসমৰ খুব কম মহাবিদ্যালয়ত এনেকুৱা এটা এস্থেটিক বিউটি এটা আছে আৰু একাডেমিক্সৰ ক্ষেত্ৰত ক'ব গ'লে এইখন অসমৰ এখন অতি ভাল কলেজৰ ভিতৰত আপোনালোকে জানি সুখী হ'ব গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিজ্ঞান কলা বা অন্যান্য ক্ষেত্ৰত আমি কেইবাবাৰো আমাৰ মহাবিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰীয়ে প্ৰথম শ্ৰেণীৰ প্ৰথম স্থান বা গোল্ড মেডেলিষ্ট বা স্বৰ্ণপদক ল'বলৈ সক্ষম হৈছে প্ৰাগজ্যোতিষ শব্দৰ অৰ্থ কালিকা পুৰাণত ব্যাখ্যা কৰা মতে অত্ৰেৱে হি স্থিতি ব্ৰহ্মা প্ৰাগনকত্ৰ সহৰ্যহ ততঃ প্ৰাগজ্যোতিষা খেয়ং পুৰীচক্ৰ পুৰীচমা অৰ্থাৎ এই ঠাইতে বহি স্বয়ং ব্ৰহ্মাই প্ৰথমটো নক্ষত্ৰ সৃষ্টি কৰিছিল প্ৰাগজ্যোতিষ নামেৰে নামাকৰণ হোৱা এই মহাবিদ্যালয়খন সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ পৰিভৰ থকাৰ মাজতেই মহাবিদ্যালয়খনৰ প্ৰৱেশদ্বাৰৰ দুয়োকাষে দুটাকৈ পুখুৰী আছে যি দুটা পুখুৰীয়ে শিক্ষানুষ্ঠানখনৰ জেউতি চৰোৱাত বিশেষ অৰিহণা আগবঢ়াই আহিছে এনচিচিটো দিছ ইজ ওৱান অফ দ্য বেষ্ট এনচিচি টীম ইন মাই কলেজ আপোনালোকে জানি ভাল পাব যে এনচিচিৰ চাৰিটা উইংছ থাকে আৰ্মি নেভি এয়াৰ আৰু গাৰ্লছ গতিকে মোৰ ইয়াত চাৰিওটা উইংছৰে ইয়াত মোৰ শাখা আছে বাকী অসমৰ প্ৰায়বোৰ কলেজত এই চাৰিওটা নাথাকে কাৰোবাৰ দুটা থাকে কাৰোবাৰ তিনিটা থাকে কিন্তু মোৰ ইয়াত চাৰিওটা শাখাই ষ্ট্ৰংলি আছে আৰু গোটেইকেইটাৰ ৰিপ্ৰেজেণ্টেশ্যন খুব ভাল চাৰিজন ল'ৰা ছোৱালী ছোৱালী বোধহয় এজনী আৰু তিনিজন ল'ৰা দে উইল ৰিপ্ৰেজেণ্ট দ্য ৰিপাব্লিক ডে কেম্প ৰিপাব্লিক ডে যিটো পেৰেড হ'ব তাতে দিল্লীত
তাত তেওঁলোকে গণতন্ত্ৰ দিৱস পেৰেডত জইন কৰিব এণ্ড ওৱান অফ দ্য গাইজ আৰু এজন ল'ৰাই মোৰ তাৰে গোটেই নৰ্থ ইষ্টাৰ্ণ হেৰিটোক ৰিপ্ৰেজেণ্ট কৰিব আৰু সেই প্ৰাইম মিনিষ্টাৰক যিটো গাৰ্ডো বনাই দিব তাত আমাৰ ল'ৰাটো ৰিপ্ৰেজেণ্ট কৰিব। মহাবিদ্যালয়খনত NCC আৰু NSS দুয়োটা গোট আছে। NCC গোটটোৱে ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠান হোৱা কেম্পসমূহত যোগদান কৰি আহিছে আৰু গণতন্ত্ৰ দিৱসত যোগদানৰ বাবে এই তিনিটা গোট এই মহাবিদ্যালয়খনৰ পৰা প্ৰতিবছৰে নিৰ্বাচিত হৈ আহিছে। মহাবিদ্যালয়খনত খেল ধেমালিৰ বাবে থকা অন্যান্য সা সুবিধাৰ উপৰিও উন্নত মানৰ ব্যায়ামাগাৰ এটাও আছে। শিক্ষানুষ্ঠানখনৰ ছাত্ৰ ছাত্ৰীসকলৰ মানসিক উৎকৰ্ষ সাধন হোৱাৰ লগতে শাৰীৰিক উৎকৰ্ষ সাধন হোৱাত ব্যায়ামাগাৰটোৰ ভূমিকা অনস্বীকাৰ্য। মহাবিদ্যালয়খনত ভাবা এটমিক ৰিচাৰ্চ চেণ্টাৰৰ তত্বাৱধানত টিছু কালচাৰৰ লেবৰেটৰী এটা আছে। টিছু কালচাৰক অসমীয়া ভাষাত কলাকৰ্ষণ বুলি কোৱা হয়। ইয়াত উদ্ভিদ কোষক বা চেলক কৰ্ষণ কৰি নতুনকৈ বিভিন্ন ধৰণৰ উদ্ভিদ সৃষ্টি কৰা হয়। প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ কেন্দ্ৰীয় পুথিভঁৰালটো প্ৰতিষ্ঠাপক অধ্যক্ষ তীৰ্থনাথ শৰ্মাৰ নামেৰে নামাকৰণ কৰা হৈছে। অত্যাধুনিক সা সুবিধা থকা স্মাৰ্ট লাইব্ৰেৰীটোত ৰেডিঅ' ফ্ৰিকুৱেন্সি আইডেণ্টিফিকেশ্যনৰ ডিভাইচৰ সুবিধা আছে। শৈক্ষিক বিষয়ক কিতাপ, ৰেফাৰেন্স বুক, অন্যান্য কিতাপকে ধৰি প্ৰায় 61,000খনতকৈও অধিক কিতাপ আৰু 47খন পিৰিয়ডিকেলছ আহে আৰু তাৰ ভিতৰত 28খন জাৰ্নেলছ আৰু 17খন আলোচনী উপলব্ধ। বৰ্তমান আহিছো প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ ঐতিহ্যমণ্ডিত পণ্ডিত তীৰ্থনাথ শৰ্মা পুথিভঁৰাললৈ। ইয়াত ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰি আছে। আমি পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ। এগৰাকী ছাত্ৰী আছে, জানিব বিচাৰিছোঁ কি পঢ়ি আছা? মইতো বায়'লজি কিতাপ পঢ়ি আছোঁ। হয়, তো আমাৰ ইয়াতে বহুতো ধুনীয়া ধুনীয়া কিতাপ পোৱা যায়, ইয়াতে ডিক্সনেৰীবোৰো পোৱা যায়, লগতে আপোনাৰ পঢ়া কিতাপৰ বাহিৰে বহুতো ভাল ভাল কিতাপ পোৱা যায়। আমাৰ সময়খিনি বহুত ধুনীয়াকৈ ইয়াতে যায়, আমি ধুনীয়াকৈ ইয়াতে আহি কিনে বিভিন্ন ধৰণৰ কিতাপ পঢ়িব পাৰোঁ, সেয়াই। হয়, নিশ্চয়। ঐতিহ্যমণ্ডিত প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ পুথিভঁৰাল আৰু এগৰাকী ছাত্ৰী আছে, তোমালোকৰ পুথিভঁৰালটোৰ বিষয়ে অকণমান জনাবা নেকি? কেনেকুৱা ধৰণৰ সুবিধা উপলব্ধ? আমাৰ ইয়াৰ এইটো লাইব্ৰেৰীটো স্মাৰ্ট লাইব্ৰেৰী হয় আৰু পুৰা নৰ্থ ইষ্টৰ ভিতৰত নম্বৰ 1 লাইব্ৰেৰীও হয় এইটো আমাৰ। এয়া উপলব্ধ বিভিন্ন সা সুবিধা এই পুথিভঁৰালত। অন্য এজন ছাত্ৰ আছে, জানিব বিচাৰিছোঁ কি পঢ়ি আছা তুমি? কমাৰ্চ পঢ়ি আছোঁ, ইকনমিক। বাণিজ্যৰ ছাত্ৰ, গতিকে বাণিজ্য বিভাগৰ কেনেধৰণৰ সুবিধা আছে ইয়াত কিতাপ পঢ়িবলৈ আৰু তুমি ভৱিষ্যতলৈ কি হ'ম বুলি ভাবিছা? মই কমাৰ্চ লৈছোঁ, বিজনেছমেন বনা মন আছে, এইকাৰণে মই বিজনেছ লৈ একাউণ্টছ লৈছোঁ। আৰু ইয়াতে বহুত কিতাপ আছে লাইব্ৰেৰীত, আহি কিনে ভাল লাগে। একাউণ্টছ আছে, ইকনমিক, ফাইনেন্স আৰু বহুত কিবা কিতাপ আছে, সেইকাৰণে লাইব্ৰেৰীত আহি কিনে ভাল লাগে। নিশ্চয়। এনেধৰণে প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ এই ঐতিহ্যমণ্ডিত পুথিভঁৰালত ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰি আছে আৰু ইয়াত প্ৰায় 61,000 বিভিন্ন ধৰণৰ কিতাপ উপলব্ধ। মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী শিক্ষা দীক্ষা খেলা ধূলাৰ উপৰিও সাংস্কৃতিক ক্ষেত্ৰখনত আগৰণুৱা। গুৱাহাটী বিশ্ববিদ্যালয়ত অনুষ্ঠিত হোৱা যুৱ মহোৎসৱবোৰত কেইবাবাৰো শ্ৰেষ্ঠ গায়ক আৰু গায়িকাৰ লগতে অন্যান্য ক্ষেত্ৰত বিভিন্ন সন্মান আজৰি আনিবলৈ সক্ষম হৈছে এই মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে। মোৰ ইয়াত কালচাৰেলি মাই কলেজ ইজ ভেৰি ষ্ট্ৰং, আপোনালোকক জনাবলৈ পাই মই আৰু সুখী হৈছোঁ যে আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিবিলাক যুৱ মহোৎসৱ হয় ক্ৰমানুসাৰে, মই কেইবাবছৰো মই এইবিলাক আপোনালোকে পুৰস্কাৰবোৰ দেখিলে গমেই পাব, যুৱ মহোৎসৱত বেষ্ট ছিংগাৰ মোৰ কলেজৰ পৰা প্ৰায় 3-4 বাৰমান হৈছে এতিয়ালৈকে। তেনেধৰণে বিভিন্ন ইভেণ্টছত তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰাইজ পাইছে। আমাৰ মহাবিদ্যালয়খনৰ ভূটানৰ গ্যালপজিং কলেজ অৱ ইনফৰমেশ্যন টেকন'লজি ৰয়েল ভূটান ইউনিভাৰ্চিটিৰ আণ্ডাৰত তেওঁলোকৰ লগত আমাৰ MOU আছে। আমি 2019 চনত আমাৰ মহাবিদ্যালয়খনক তেওঁলোকে ইনভাইট কৰিছিলে ফৰ কালচাৰেল এক্সচেঞ্জ প্ৰগ্ৰেম। তেওঁলোকে আমাৰ তালৈ আহিছিলে স্পৰ্টছৰ প্ৰগ্ৰেম লৈ পেলাই, আমি গৈছিলোঁ ভূটানলৈ আমাৰ কালচাৰেল টীম এটালৈ। আৰু আমাৰ কালচাৰেল টীমটোৰ যিটো প্ৰগ্ৰেম হৈছিলে ভূটানত, ৰয়েল ভূটান ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিখন কলেজত আমি MOU আছে, তাত যিটো প্ৰগ্ৰেম হৈছিলে ইট ৱাজ এটেণ্ডেড বাই এবাউট 15,000 পিপল। ইট ৱাজ এ ভেৰি মাৰ্ভেলাছ প্ৰগ্ৰেম। প্ৰতিভাৰ অন্ত নাই প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ। সাংস্কৃতিক ক্ষেত্ৰখনতো আগবঢ়া প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকল। অনুষ্ঠানৰ আৰম্ভণিতে আপোনালোকলৈ আগবঢ়াইছো এটি সৃজনীমূলক নৃত্য।
সুন্দর এটি নৃত্য আমি উপভোগ করলো। তুমি কি আসলে পড়ি আসা ভাইটি? মই এম এ ফার্স্ট সেম পড়ি আসো। ইমান সুন্দর করে নৃত্য পরিবেশন করেছা, তুমি শিকি আসা নাকি? সত্রিয়া নৃত্য শিকি আসো। সত্রিয়া নৃত্য কিয় গুরুত্বপূর্ণ বলে ভাবা? কারণ সত্রিয়া নৃত্য আমাক অসমক প্রতিষ্ঠা করে আছে আর আগলে প্রতিষ্ঠা করব, অসমের নাম উজ্জ্বল করবলে সত্রিয়া নৃত্য বহুখিনি আমাক সহায় করেছে। হয়, নিশ্চয় ভাগৰি গৈছে। নিশ্চিতভাৱে অসমৰ সত্ৰসমূহক আচলতে প্ৰতিনিধিত্ব কৰে সত্ৰীয়া সংস্কৃতিয়ে, আৰু সত্ৰীয়া সংস্কৃতি অসমীয়া লোক সংস্কৃতিৰ অন্যতম। এইবাৰ আপোনালোকলৈ আগবঢ়াইছোঁ অন্য এটি সাংস্কৃতিক নৃত্য। খুব সুন্দর একটা নৃত্য আমি উপভোগ করলো। কি শিকি আসা এটি? কথক শিকি আসো। কত শিকি আসা তুমি কথক? কথক মানে মই হরুতে শিকিছিল আর মানে এটা আর মানে অল্প ডান্স করো। কথক নৃত্য কিয় প্রয়োজন বলে ভাবা? এটু এটা বহুত ইম্পর্টেন্ট মানে ক্লাসিক্যাল ডান্স হয় মানে ভারতর, তার কারণে মানে আমি শিকি আসো, বহুত ভাল লাগে আর করি। আজি কি পরিবেশন করিলা কৃষ্ণর বিষয়ে? Today we have performed semi-classical dance having some Kathak elements. Kathak is also the state dance of Uttar Pradesh and it is also one of the major classical forms of India. নিশ্চিতভাৱে এয়া সুন্দৰকৈ আমি এটাৰ পিছত এটাকৈ সাংস্কৃতিক অনুষ্ঠান আপোনালোকক দেখুৱাই আছোঁ। এইবাৰ আপোনালোকলৈ আগবঢ়াইছোঁ অন্য এটি নৃত্য। কথা পাতিব বিচাৰিছোঁ প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে। কি পঢ়ি আছা ভাইটি? মই এবাৰ বি এ ফিফ ছেম ফিলছফি ডিপাৰ্টমেণ্ট। কিহৰ বাবে মহাবিদ্যালয়খনলৈ আহিলা, কেনে অনুভৱ হয় এইখন মহাবিদ্যালয়ৰ ছাত্ৰ হিচাপে? প্ৰাগজ্যোতিষ মহাবিদ্যালয় বুলি ক'লে প্ৰাগজ্যোতিষ কলেজ এখন নাম নহয়, এইটো এটা আৱেগ হয় আমাৰ কাৰণে। প্ৰাগজ্যোতিষ মহাবিদ্যালয় আমাৰ কাৰণে এটা আৱেগ হয়। এইখন কলেজত আপোনালোকে সোমৰ পৰাই দেখিছে দুই পুখুৰীৰ মাজেৰে যোনটো ৰাস্তা কলেজলৈ আহিলে, তাতে গম পাইছে যে কলেজৰ এটা কিনিকান ধুনীয়া প্ৰকৃতিক এটা পৰিৱেশ আছে কলেজখনত। তাৰ ওপৰত আমাৰ ইয়াত 33 ওপৰত ডিপাৰ্টমেণ্ট, ইমানখিনি ষ্টুডেণ্ট, 5000ৰ ওপৰ ষ্টুডেণ্ট আছে ইয়াত। এটা এটা ডিপাৰ্টমেণ্টত এজন এজন আমাৰ বাইদেউ ছাৰ, তেওঁলোকে ষ্টুডেণ্টখিনিক ভালদৰে পঢ়ায়। আৰু বাকী আমাৰ প্ৰাগজ্যোতিষ কলেজ আপোনাৰ শৈক্ষিক, বুদ্ধিক আৰু ৰাজনৈতিকভাৱে সদায় অসমৰ কাৰণে, অসমৰ জাতীয় সমস্যাত মাত মাতি আহিছে আৰু সদায় মাত মাতি থাকিব। আৰু জয়দৌল প্ৰাগজ্যোতিষ মহাবিদ্যালয়। নিশ্চিতভাৱে খুব গৌৰৱ অনুভৱ কৰে প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ ছাত্ৰ হিচাপে। সকলোৱে এটা হাততালি দিব লাগে। এয়া আমি নিশ্চিতভাৱে এয়া আমি প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মনৰ ভাৱ জানিবলৈ প্ৰয়াস কৰি আছোঁ। আৰু এজন ছাত্ৰ আছে, কিহত অধ্যয়ন কৰি আছা ভাইটি? মই অসমীয়া বিভাগত প্ৰথম সাংবাদিক বি এ। বৰ্তমান সমাজত দেখিবলৈ পোৱা গৈছে যে উচ্ছৃংখল পৰিৱেশ দেখিবলৈ পোৱা যায় আৰু বিভিন্ন সময়ত অভিযোগ উত্থাপিত হয় যে যুৱ প্ৰজন্মই আচলতে বিপথেও গতি কৰিছে বহু ক্ষেত্ৰত। কি ক'ব বিচাৰা, কিহৰ বাবে হৈছে আৰু যুৱ সমাজ আচলতে কি ক্ষেত্ৰত নিয়ন্ত্ৰিত হ'ব লাগে? হয়, আপুনি যদি
সাম্প্রতিক সময়ের প্রেক্ষাপটত যদি আপনি চায় তেন্তে কিছুমান সমস্যা আমার সমাজখনক বেরি আছে। আসলতে যদি মই পয়েন্ট হিসাবে যদি কবলে যাও তেন্তে প্রথম মই ড্রাগসর যেটু দ্রুতগতিত যি মানে আমার যুবসামে ড্রাগসর সেবন করে আছে সেইটা প্রথম স্থানত রাখিম। দ্বিতীয়তে যদি মই কবলে যাও তেন্তে নিবনুয়া সমস্যাটো এটা এক উল্লেখযোগ্য সমস্যা বলে কব লাগবে বর্তমান সময়ত। আর তৃতীয়তে যদি কও আমি বর্তমান দেখি আছো যে বিভিন্ন ধরনের ঘটনা সংঘটিত হয়ে আছে আর তার কারণবিল হয়েছে আমার যে আইন আছে সেই আইনের প্রতি মানে লড়া ছালী বা সমাজের মানুষখিনি ভয় আর আচ্ছাক বিশ্বাসটা করবাত কমি যা যেন অনুভব করো। গতি এই সকলবির যদি আমার উন্নয়নের দিকত যদি লো যাব লাগে তেনতে এই সকলবর দিক উন্নতির বা একটা সৎ পথ যদি উলিয়াব লাগে তেনতে হে সমাজখন আগুয়ে যাব পারিব বলে মই অনুভব করো। নিশ্চিতভাবে আর এজন ছাত্র আছে, তুমি কি পড়ি আছা? মানে বিভাগের প্রথম ষাণমাসিকের ছাত্র হয়। বিভাগের ছাত্র, তোমাক খুঁজব বিচার যে বর্তমান সময়ত দেখবলে পয়া যায় যে নতুন প্রজন্মর বিরুদ্ধে আসলতে অভিযোগ উত্থাপিত হয় যে ভাষা সংস্কৃতি পাহরি গেছে নতুন প্রজন্মই। গতি এই ক্ষেত্রত আসলতে কিমান সত্যতা আছে বলে ভাবা আর নতুন প্রজন্মই ভাষার উপর কি ধরনের আসলতে মানে অনুশীলন করবেন বলে ভাবা, অধ্যয়ন করবেন ভাবা? আসলে জাতির প্রিয় বস্তু হচ্ছে ভাষা আর আমার ভাষাটা হচ্ছে মাতৃভাষা স্বরূপ। গতি আমার মাতৃভাষার আমি এটা নতুন প্রজন্ম যান ছাত্র ছাত্রী সকল আছে বা নতুন প্রজন্মর যানখিন মানুষ আছে এটা গতি নতুন প্রজন্ম আমি এটা ভাষা এটি জানিব লাগে আর আজিকালি নবপ্রজন্ম ভাষাটা কব গেলে লোপ পয়ার দরে লোপ পয়ার নিচিনা হয়েছে। গতি লোপ পয়ার নিচিনা একটা বিলুপ্তি হওয়ার ক্ষেত্র আগবাড়িছে আর গতি আমার নতুন নবপ্রজন্ম আমার ভাষার রক্ষার কারণে আগবাড়ি আগে লাগে। এগারী ছাত্রী আছে, কি পড়ি আছা ভন্টি? মই এবার বিএ ফার্স্ট সেম হিন্দি মেজর। হয়, কি সপন লৈ আহিছা? মই হিন্দি টিচার হওয়ার সপন লৈ মই যিখিনি মই নিজে যিখিনি জানো হিন্দি মই যিখিনি পড়িম শিকিম সেইখিনি মই যাতে মই আৰু বেলেগ ষ্টুডেণ্টকো মই যাতে সেইখিনি পড়াব পাৰো শিকাব পাৰো আৰু যেহেতুকে হিন্দি ষ্টুডেণ্ট বহুত বেছি কম আমি সেইখিনি আমি নিজৰ জৰিয়তে যাতে মই আমি বেলেগকো সেইখিনি শিকাব পাৰো সেইকাৰণে। হিন্দি কিয় গুৰুত্বপূৰ্ণ বুলি ভাবা? হিন্দি পড়ি ভাল লাগে আর আমার হিন্দিটো রাজভাষা নহয় তথাপিও মানে হিন্দি স্টুডেন্ট কম আছে যে এই কারণে মানে হিন্দিটো পড়িও ভাল লাগে আর আগলৈকো পড়ি কানে টিচার হওয়ার সপন আছে মোর। নিশ্চয়, তুমি কি সপন দেখিছা? মই ডক্টর হবলৈ সপন দেখিছো আর এইখন মহাবিদ্যালয়ত এটোৱে আহিছো যে কি ভাল শিক্ষা ইয়াতে আহে সবকে দিয়ে ভাল শিক্ষা সেইকাৰণে মই ডক্টর হবলৈ ইয়াতে আহিছো। নিশ্চয়, তোমালোকলৈ শুভেচ্ছা থাকিল। আমি ছাত্র ছাত্রীসকলের মনের ভাব আপনার জানাইছো, এইবার আপনার আগবাইছো এটি গীত। উপভোগ করিলো, এবার আপনাদেরকে আগবাইছো অন্য এটি গীত। কোডে যা খপন যে বরখুন ধুলি রোদনি ঠেলি ভাহি আহে ধুলি রোদনি ঠেলি ভাহি আহে
সপোন যেন বরষুণ পড়ে যাক, সপোন যেন বরষুণ হুই থকা বননী দিলেহি জগায় সার পালে হে আজি হেউজি শোভাই হুই থকা सोचता है बाप रे क्यों दिखावे सब में तू सोते जागते चुप से सब में बूंद बूंद नैनों को बूंद बूंद नैनों को बूंद बूंद चुप से सब में बूंद बूंद नैनों को बूंद बूंद कैसे मैं कहूँ गूंज साह को एक तारा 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 नैन बोल को एक तारा नींद बोल को एक तारा गूंज साह को एक तारा गूंज साह को एक এটাকৈ সাংস্কৃতিক অনুষ্ঠানসমূহ আপোনালোকক দেখুৱাই গৈ আছোঁ, কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ মনৰ ভাৱ কিছু জানিবলৈ প্ৰয়াস কৰিছোঁ। এগৰাকী ছাত্ৰী আছে, কি পঢ়ি আছা ভণ্টি? মই এতিয়া মাষ্টাৰ্ছৰ কোৰ্চ কৰি আছোঁ প্ৰাগজ্যোতিষ ইয়াতে। মই তেজপুৰ কলেজৰ পৰা আহিছোঁ। মোৰ নাম শ্ৰী বৰ্ণালী বৰা। আৰু হয়, কি সপোন লৈ আহিছা ইয়াতে? মই অধ্যাপিকা হ'ম বুলি আহিছোঁ। নিশ্চিতভাৱে অধ্যাপিকা হোৱাৰ সপোন লৈ আহিছা। তুমি কি সপোন লৈ আহিছা এইখন মহাবিদ্যালয়লৈ? মই মানে এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ, মই ছায়েন্স ষ্ট্ৰীমত এনৰোল কৰা এজনী ছাত্ৰী হয়। আৰু মোৰ মেইন কাৰণ হ'ল মই ছায়েন্সত যে মানে এনৰোল কৰিছোঁ বিকজ মোৰ মেডিকেল লাইনত যোৱাৰ ইচ্ছা। আৰু মই মানে সমাজত এটা মানে সুস্থ ডক্টৰ হৈ পিনে সমাজক ভালদৰে সেৱা আগবঢ়াম বুলি ভাবিছোঁ। নিশ্চিতভাৱে খুব সুন্দৰ আচলতে সপোন। আজিকালি মহিলাসকলো সকলো ক্ষেত্ৰতে আগবাঢ়ি গৈছে। তুমি কি পঢ়ি আছা? মই এইচ এছ ফাৰ্ষ্ট ইয়েৰ ছায়েন্স। তোমাৰ পৰা জানিব বিচাৰিছোঁ যে সমাজত দেখিবলৈ পোৱা যায় যে বিভিন্ন সময়ত আজিকালি মহিলাৰ ক্ষেত্ৰত অপৰাধজনিত ঘটনা বৃদ্ধি পাব ধৰিছে। নতুন প্ৰজন্ম হিচাপে কি ভাবা এই ক্ষেত্ৰত? পুৰুষৰ সমানে মহিলাসকলেও সমানে ৰাইট আছে এইখন সমাজত জীয়াই থকা। তাৰপিছত আমাৰ লবোৰ ষ্ট্ৰং হ'ব লাগে। চ' তোমাৰ পৰা জানিব বিচাৰিছোঁ যে সংস্কৃত আদি ভাষা বুলি কোৱা হয় আৰু ভাৰতীয় সংস্কৃতিৰ আচলতে অন্যতম এক ভাষা, গতিকে সংস্কৃত ভাষা অধ্যয়নত কিমান গুৰুত্ব প্ৰদান কৰিব লাগে আৰু কিহৰ বাবে সংস্কৃত আচলতে ইমান গুৰুত্বপূৰ্ণ বুলি ভাবা? হয়, আপুনি এই কুৱেশ্যনটো সোধাৰ কাৰণে ধন্যবাদ জনাইছোঁ। এইটো বহুত গুৰুত্বপূৰ্ণ বিষয় হয়। এই বিষয়টোলৈ আগবঢ়াৰ আগতে মই মোৰ এটা শ্লোকেৰে আৰম্ভ কৰিব বিচাৰিছোঁ। পঠামি সংস্কৃতম নিত্যম, বদামি সংস্কৃতম সদা, ধ্যায়ামি সংস্কৃতম সম্যক, বন্দে সংস্কৃত মাতৰম। সংস্কৃত ভাষাটোৰ বহুত গুৰুত্বপূৰ্ণ ভাষা হয় আৰু এইটো আমি সকলোৱে অধ্যয়ন কৰিব লাগে মই ভাবোঁ। কাৰণ সংস্কৃত হৈছে আমাৰ আদি ভাষা, আদি ভাষা, আৰু এইটো হৈছে দেৱ ভাষা। সংস্কৃত ভাষা হৈছে প্ৰকৃততে সকলো ভাষাৰ মূল ভাষা।
আজি দেখিবলৈ পাওঁ আমি এইটো যোগশাস্ত্ৰ দেখিবলৈ পাওঁ, পতঞ্জলীৰ বিষয়ে পতঞ্জলীৰ কথা আমি বহুত শুনিবলৈ পাওঁ। সেইকাৰণে এইটো ভাষা আমি অধ্যয়ন কৰিব লাগে, কাৰণ সবৰে মূল ভাষা হৈছে সংস্কৃত। আমি সংস্কৃত ভাষাটো পঢ়িলেহে আমি বাকী ভাষাবোৰ জানিব পাৰিম। আমি ছাত্ৰ ছাত্ৰীসকলৰ মনৰ ভাৱ জানি থাকিম। আপোনালোকলৈ এবাৰ আগবঢ়াইছোঁ অন্য এটি সাংস্কৃতিক অনুষ্ঠান। প্ৰিয় দৰ্শক, আজিৰ অনুষ্ঠানত আমি আপোনালোকক প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভাসমূহ দেখুৱালোঁ। অহা সপ্তাহত অন্য এক শিক্ষানুষ্ঠানত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই ভাস্বতীয়ে বিদায় লৈছোঁ। কিন্তু চাবলৈ নাপাহৰিব ডি ডি আসামত। ধন্যবাদ।